নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে দুপৰীয়াৰ এটা বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰ সমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব মাত্র কিছু সময়ের পূর্বে এটা ডাঙৰ খবৰ আহি পৰিছে কিয়নো সেবাৰ তৰফৰ পৰা মাত্র কিছু সময়ৰ পূৰ্বে ঘোষণা কৰা হৈছে 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ আৰু ইতিমধ্যে ঘোষণা কৰা হৈছে 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ আৰু এইবাৰ নতুন পদ্ধতিৰে অনুষ্ঠিত হ'ব এইবাৰ মেট্ৰিক পৰীক্ষা 2023 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ দিন ঘোষণা কৰা হৈছে 2023 চনৰ 3 মাৰ্চৰ পৰা আৰম্ভ হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষা মাত্র কিছু সময়ের পূর্বে সেবার তরফৰ পৰা ঘোষণা কৰা হৈছে 3 মার্চৰ পৰা আৰম্ভ হ'ব শিক্ষান্ত পৰীক্ষা আৰু 20 মার্চ লৈকে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা এটা বিগ ব্ৰেকিং ছাত্র ছাত্ৰীসকলৰ বাবে জনাইছো বৃহস্পতিবাৰ আগন্তক বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ ঘোষণা কৰিছে সেবাই আজি আগন্তক বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ ঘোষণা কৰিছে সেবাই আৰু এইবাৰ চাৰিটা বিষয়ত থাকিব 50টাকৈ এক নম্বৰৰ প্ৰশ্ন আৰু স্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছে ইতিমধ্যে ৰুটিনো প্ৰকাশ পাইছে 2023 বৰ্ষৰ 3 মাৰ্চৰ পৰা যিহেতু পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 20 মাৰ্চলৈ পৰীক্ষা চলি থাকিব আৰু ইতিমধ্যে ৰুটিন সেবাৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে উল্লেখযোগ্য যে গণিত ইংৰাজী সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞান বিষয়ত থাকিব অবজেক্টিভ প্ৰশ্ন নতুন শিক্ষানীতিৰে অনুষ্ঠিত কৰা হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা 912টা কেন্দ্ৰত অনুষ্ঠিত কৰা হ'ব পৰীক্ষা আৰু এই কথা ঘোষণা কৰিছে সেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে।